চকুলে তোমাৰ চলে সপোনা তৰি দিশানে চুব খুজিলেই মোৰ দুখাতে ঘূৰি নাহে জুবিন বাবা আৰু ঘূৰি নাহে ধুমুহাৰ খাতে বহু যুগৰে নাচো জুবিনদাক যেতিয়া প্ৰথমবাৰৰ বাবে আমি লগ পাইছিলোঁ আপোনালোকে যদি জুবিনদাক প্ৰথমবাৰৰ বাবে লগ পাই কি কৰিলহেঁতেন ফটো উঠিলহেঁতেন ফূৰ্তিতে ভিডিঅ' বনালহেঁতেন ঠিক আমিও তেনেকুৱাই কৰিছিলোঁ এক্সাইটমেণ্টত বহুত এক্সাইটেড হৈ গৈছিলোঁ জুবিনদাক দেখা পাই একদম এনেকৈ কাষৰ পৰা যেতিয়া মানুহ এজনক লগ পোৱা যায় সদায় টিভিত চাই থকা মানুহটো যেতিয়া এনেকৈ ওচৰত আহি যায় কিবা বেলেগ ধৰণৰ অনুভৱ হয় এখন হোটেলত গৈছিলোঁ ভিডিঅ' বনাব আমি হঠাৎ জুবিনদাক দেখা পাইছিলোঁ আৰু শ্বক হৈ গৈছিলোঁ জুবিনদাক দেখা পাই চকুৰ সন্মুখত দেখাৰ লগে লগে একদম কিবা আচৰিত টাইপৰ লাগি গৈছিল জুবিনদাক দেখি মানে কি কৰোঁ কি নকৰোঁ ফটো উঠো কি কথা পাতো মানে এক্সাইটমেণ্টত কি কৰোঁ কি নকৰোঁ তেনেকুৱা টাইপ একোৱে অহা নাছিল আৰু জুবিনদাৰ যেতিয়া কাষ চাপিছিলোঁ আমি মানে একদম আমি যেনেকৈ থিয় হৈ আছো তেনেকৈ ওচৰ পাইছিলোঁ এনেকুৱা হৈছিল যে মই শূন্য হৈ গৈছোঁ কোনো শব্দ নাই কোনো কথা নাই আমাৰ কি কম খোকমোক লগাৰ নিচিনা হৈ গৈছিল আৰু আপোনালোকেতো জানেই বঙাইগাঁৱত জুবিনদা আহিয়ে থাকে প্ৰায় আহি থাকে তেখেত আৰু আমি বহুতবাৰ লগ পাইছোঁ তেখেতক কিন্তু আমি ফটো ভিডিঅ' এইবিলাক আৰু লোৱা নাই কিন্তু বিশ্বাস কৰক আমাৰ কপালখন বহুত ভাল যে আমি জুবিনদাক এনেকে কাষৰ পৰা আমি পাইছোঁ কাষৰ পৰা কথা পাতিছোঁ এবাৰ নহয় বহুতবাৰ কিমান আমাৰ ভাল কপাল ভাবক বহুতেতো জুবিনদাক আজিলৈকে ওচৰৰ পৰা চাগে দেখাও নাই কিন্তু এতিয়া জুবিন বাপাই আমাৰ মাজত নাই গোটেই অসমবাসীক গোটেই পৃথিৱীক কন্দুৱাই থৈ আজি এই জুবিন বাপাই পশ্চিম দেশলৈ গতি কৰি কেতিয়াও ভবা নাছিলোঁ গাইজ মানে 2025টো জানো খুব বেয়া গৈছে চবৰে কাৰণে কিন্তু ভবা নাছিলোঁ যে জুবিনদাক আমাৰ মাজৰ পৰা কাঢ়ি লৈ যাব এই 2025 চন অসমৰ এটা অমূল্য ৰত্ন হেৰাই গ'ল তেওঁৰ ঠাই যে কোনোবাই পুৰাব পাৰিব সেইটো মই ভাবিব নোৱাৰো দুখত সুখত এই জুবিন বাপাই গান শুনি আমি অন্তৰ জোৰ পেলাইছিলোঁ আমিতো সৰুৰ পৰা ডাঙৰ হৈছিলোঁ জুবিনদাৰে গান শুনি তাইৰটো ফেভৰেট চং মা তাই ইমান ভাল পাই গানটো জুবিনদাৰ নৱস্মিতাই সেই মা গানটো গাই গাই কান্দি দিছিলে যদি সাগৰত নগলা হয় আজিও আমাৰ মাজত থাকিলা হয় তেখেতৰ যি বেমাৰ আছিল যি কণ্ডিশ্যন আছিল যিখিনি শুনিছো নিউজ চেনেলৰ পৰা চিজাৰৰ এটাক আহিছিলে যাৰ চিজাৰৰ এটাক আহে সেই মানুহ কেতিয়াও জুই আৰু পানীৰ কাষত ইমান যাব নালাগে সেই কাল হল সাগৰত নগলে আজি তুমি আমাৰ মাজত থাকিলা হয় বাপাই মা কান্দি কান্দি যোৱাকালিৰে পৰা অৱস্থা বেয়া আজি আমাৰ মাজত থাকিলা হয় এতিয়া ইমান অন্তৰ হিয়া ভৰাই দিয়া গান কোনে শুনাব আমাক আজি কাৰ গান শুনিম আমি আৰু ঘূৰি নাহে জুবিন বাবা আৰু ঘূৰি নাহে অন্তৰ একদম ফাটি গৈছে আমাৰ চকুত টোপনি নাই যোৱাকালিৰ পৰা মা ভালকে খোৱা লোৱাও কৰা নাই মানে সপোন যেন লাগে মা বিশ্বাসে নহয় এতিয়াও ভাবি আছো যে কোনোবাই ক'ব যে নিউজখিনি মিছা জুবিনদা আহি যাব আৰু এটা কথাইতো মানে একদম বুকুত একদম হান মাৰি ধৰে জুবিনদাই কৈছিলে যে মই মৰিলে মোক নজ্বলাব মোক ব্ৰহ্মপুত্ৰত ভৰাই দিব পানীত উটুৱাই দিব আচৰিত যিজন মানুহে মানে কৈছিলে যে মোক পানীত উটুৱাই দিব সেইজন মানুহ পানীতে বিলীন হৈ গ'ল পানীতে শেষ হৈ গ'ল কিন্তু জানো আমাৰে কেৱল চকু পানী নহয় গোটেই অসমবাসীৰ চকু পানী গোটেই পৃথিৱীয়ে কান্দিছে জুবিনদা সদায় অমৰ হৈ থাকিব তেখেতৰ গানৰ মাধ্যমেৰে জুবিনদা আমাৰ মনত সদায় অমৰ হৈ থাকিব চাওক ৰ'দ দি আছিল হঠাৎ চাওক প্ৰকৃতিও কান্দিছে কান্দিছে ৰ'দ দি আছিল ইমান দেৰি
চাওক বৰষুণ আমাৰ ঘৰৰ ওচৰতো ছায়েন্স কলেজৰ গেটত দেখিছে সকলো ঠাইতে অসমৰ সকলো চুকে কোণে দেখা পাইছো মানে জুবিনদাৰ এনেকে শ্ৰদ্ধাঞ্জলি দিয়া সব বন্ধ সব দোকান বন্ধ দেখিছে সব দোকান বন্ধ তেখেতৰ কাৰণে কিমান মৰম আদৰ আৰু সন্মান আছে চাৰিওফালে দোকানবিলাক এই পূজাৰ টাইমত ভাবকচোন সব দোকান বন্ধ কৰি ৰাখিছে কিমান ভাল পায় আমাৰ নিজৰ জুবিনদাক দুৰ্গা পূজাৰ বেনাৰ লগাইছে কিন্তু দোকান বন্ধ ভাবক তেখেতক ভাল পোৱা মানুহৰ সংখ্যা কিমান জুবিনৰ কাৰণেই আবেগিক হৈ পেলাই খাই দিলে খাই পাছফালে মানে ফেনাইল খাই ঘৰত আহি বটলটো সুধি মানে ঘৰত পুৰি দিলেহি আমাৰ কাৰণে ব্লেক ডে আৰু কি ক'ম ব্লেক ডে আমাৰ কাৰণে বঙাইগাঁৱততো মেইন বিহুৱে আছিল জুবিনদা অবিহনে বিহু মানে ইম্পচিবল বিহু আহিল মানে জুবিনদা মানে বিহু আহিল মানে জুবিনদাৰ যোনটো স্থান মানুহৰ অন্তৰত সেইটো পূৰ্ণ ল'ব নোৱাৰে চাৰিওফালে জুবিনদাৰ কাৰণে বঙাইগাঁৱত কিমান শোকাকুল পৰিৱেশ এবাৰ চাওক আমি কেতিয়া সপোনতো ভাবিব পৰা নাছিলো জুবিনদা এনেকে গুচি যাব আমাক এৰি গোটেই বঙাইগাঁও বন্ধ দেখিছে গোটেই বঙাইগাঁও বন্ধ আৰু হঠাৎ বৰষুণ দিয়া আৰম্ভ মানুহৰ লগে লগে প্ৰকৃতিয়েও দুখ প্ৰকাশ কৰিছে প্ৰকৃতিয়েও কান্দি দিছে কয় যে পাগলৰ দৰে ভাল পোৱা চাগে এয়াই সেই ভাল পোৱা চাওক না বৰষুণৰ মাজতো কিমান ৰাইজ আহিছে শ্ৰদ্ধাঞ্জলি জনাব আৰু ভিৰৰ মাজত এটা কথা শুনি ভাল লাগিল যে জুবিনদাৰ নামত বঙাইগাঁৱত কিবা এটা বহুত ডাঙৰকে কৰা হ'ব আজি এটা কথা আচৰিত লাগিল বৰষুণত তিতি ভিজি কেৱল আমিয়ে নহয় ল'ৰা ছোৱালীখিনিয়ে নহয় MLA MP গোটেইখিনিয়ে আহিছে সঁচাকৈ এয়াই হ'ল আমাৰ জুবিনদাৰ পাৱাৰ জুবিনদাৰ বাবে চবে একে ঠাইতে আমি আৰু যেতিয়া অৱশেষত মায়াবিনী গানটো বজোৱা হ'ল কোনেও নিজৰ চকু পানী ৰখাব নোৱাৰিলে জুবিনদাৰ অন্তিম ইচ্ছা আছিল যে জুবিনদাৰ মৃত্যুৰ পিছত এই গানটোৱে বজোৱা হ'ব আৰু শেষবাৰৰ বাবে আমি জুবিনদাক বিদায় জনালো আৰু সঁচাকৈ ক'লো বিশ্বাসে হোৱা নাছিল যে জুবিনদা এতিয়া আমাৰ মাজত নাই মায়াবিনী ৰাতিৰ বুকু দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি ইয়াৰ তুমি যেমন ফুকন মৰা নিয়ৰৰে চেঁচা টোপাল নামি অহা ৰদৰে মোৰ দেশত প্ৰতিপুৱা ধুমুহাৰ খতাম চকুলে তোমাৰ চৰে সপোনা তৰি দি থাকে চুব খুজিলেই মোৰ দুখাতে দি থকা তৰি সপোন আহে ধুমুহাৰ খাতে মোৰ বহু যুগৰে নাচো নাকান্দি হৈছে নাকান্দিবা হৈছে মানে ষ্টেজত উঠি যেতিয়া মায়াবিনী গানটো বাজিছে তেতিয়া আৰু নিজকে ৰখাব পৰা নাই এনেকুৱা লাগিছে যে সেই গানটো দিয়ে চিৰবিদায় লৈছে নাকান্দে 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 হয় নাকান্দে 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 দেখিছে মানুহখিনি বৰষুণত ভিজি ভিজি কেনেকে শ্ৰদ্ধাঞ্জলিত আহিছে কিমান ভাল পায় আমাৰ জুবিনদা
আৰু মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে জুবিন বাবা আমাৰ আকৌ অসমতে জন্ম লয় প্ৰাৰ্থনা কৰিছোঁ আৰু লগতে চৰকাৰক ৰিকুৱেষ্ট কৰিলোঁ যাতে এখন অসমত বহুত ডাঙৰ জুবিনদাৰ নামত ডাঙৰ মিউজিয়াম বনাই দিয়ে যাতে অসমত যেতিয়া বাহিৰৰ পৰা মানুহ আহিব যাতে গম পায় যে অসমৰ গৌৰৱ কোন আছিলে আৰু নহয়তো বা চৰকাৰৰ এনেকুৱা এখন আঁচনিৰ নাম দি দিয়ক জুবিনদাৰ নামত যিখন চৰকাৰী আঁচনিয়ে মানে দুখীয়া মানুহক সহায় কৰে ঠিক তেনেকে যেনেকে জুবিনদাই দুখীয়া মানুহখিনিক নিস্বাৰ্থভাৱে সহায় কৰিছিল চৰকাৰে এনেকুৱা এখন আঁচনিৰ নাম জুবিনদাৰ নামত যদি থৈ দিয়ে ইয়াতকে ডাঙৰ আৰু একোৱেই নহ'ব জয় জুবিনদা আপুনি সদায় আমাৰ অন্তৰত অমৰ হৈ থাকিব I love you, Jubinda. Miss you, Jubinda.